হেল্ল' গাইজ নমস্কাৰ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোকৰ ভাল আৰু ময়ো ভাল মই ৰীমা মই বেবী শ্ব' ৰুমত জব কৰোঁ মই আজি আপোনালোকক দেখুৱাম নতুন জন্ম হোৱা বেবী নিউ বৰ্ণ বেবীক কি কি প্ৰয়োজন হয় আৰু কি কি বস্তু আহে এনেইতো নিউ বৰ্ণ বেবীৰ কাৰণে বহুত বস্তুৱে আহে কিন্তু আপোনালোকক মই আজি দেখুৱাম মেডিকেলত লৈ যাবৰ কাৰণে যিকেইটা বস্তু প্ৰয়োজন হয় সেইকেইটা বস্তু এয়া হৈছে আপোনাৰ মছলিন ৰেপাৰ মছলিন ক্ল'থ যোনটো আপোনাৰ একদম পিয়'ৰ কটনৰ হয় আৰু ছফ্ট হয় বেবী জন্ম হোৱাৰ লগে লগে বেবীক মেৰিয়াই ল'বৰ কাৰণে বা ৰেপ কৰিবৰ কাৰণে কাপোৰ লাগে সেইটোৱেই হৈছে মাছলিন ৰেপাৰ ইয়াৰে এটা পেকেটত তিনি পিছ আহে আৰু তাৰে দাম হৈছে টেপল নাইন এয়া হৈছে আপোনাৰ ড্ৰাইমেড কিছুমান পানী কাপোৰ বুলিও কয় এইটো আপোনাৰ আঠ বাৰৰ কাৰণে বেবীয়ে প্ৰস্ৰাৱ কৰিলে লগালগ শুকাই যাব আৰু তলফালে ৰাবাৰ আছে যিহেতু প্ৰস্ৰাৱটো লিক নকৰে আৰু বহুত ছফ্ট হয় ইয়াৰেও চাইজ থাকে আপোনাৰ নিউবৰ্ণৰ আহে মিডিয়াম আহে লাৰ্জ আহে যেনেকুৱা চাইজ লাগে আপোনাৰ তেনেকুৱা ছাইজ ল'ব পাৰে এইটো হৈছে ছুৱেডেল ৰেপাৰ বেবি জন্ম হোৱাৰ লগে লগে নাভিটোৰ কাৰণে কাপোৰ পিন্ধাবলৈ অকণমান প্ৰব্লেম হয় নাভি নহৰালৈকে সেয়েহে এইটো আপোনাৰ ছুৱেডেল ৰেপাৰ হয় এইটোৰ ভিতৰতে বেবীটো ভৰাই হাত দুখনো ভিতৰত সোমাই থাকিব বেবীটো ভৰাই পেলাই নি ল'ব পাৰে আৰু বেবীটোৰ ডিঙিটো আৰু মাথাটো ওলাই থাকিব ইয়াতে এনেকৈ টেপ আছে টেপকেইটা খুলি বেবীটো ভৰাই দিলে মানে ল'বলৈ সুবিধা হয় আপোনাৰ সেইটো এটা টেপ ইয়াতো আছে এইটোত ভৰাই পেলাই নি তাৰ ওপৰত যিকোনো আপোনাৰ টাৱালেদি ৰেপ কৰি পেলাই নি ল'ব পাৰিব বেবী এয়া হৈছে জাবলা নিউ বৰ্ণ বেবী আপোনাৰ কাপোৰ হয় বুটামকেইটাৰ কাৰণে পিন্ধাবলৈ সহজ হয় এয়া হৈছে আপোনাৰ নেপি কিছুমানে লেংগুটি বুলিও কয় এয়া কটনৰ আহে আৰু ইয়াৰ ভিতৰত নেপি লাইনাটো আহে লাগিলে সেইটোও লৈ ল'ব পাৰিব আপোনালোকে এইটো হৈছে কেপ মিটেন বুটিছ হাতৰ কাৰণে আৰু ভৰিৰ কাৰণে আৰু টুপিটো এইটো আপোনাৰ কটনৰ ধুনীয়া একদম চফ্ট কেঞ্চি মেটেলত আহে বেবিয়ে গৰম নাপায় এইটো ওলৰ নহয় এচি চেচি চলি থাকিলে পিন্ধালেও আপোনাৰ বেবী ছেফ্ট হয় যিকোনো নিউ বৰ্ণৰ বস্তুৰ প্ৰয়োজন হ'লে আপোনালোকে আমাৰ ষ্ট'ৰৰ পৰা লৈ যাব পাৰে আমাৰ ষ্ট'ৰটো আছে জোৰোডত য' তিনিআলিত ৰিলায়েন্স টেঞ্চৰ কাষত এইটো হৈছে আপোনাৰ মিটেন আৰু বুটি হাতৰ আৰু ভৰিৰ কাৰণে এইটো আপোনাৰ কটনৰ আৰু ছফ্ট হয় আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ নেক্সট ভিডিঅ'ত লগ পাই আছোঁ বা বাই